হ্যাঁ গাইজ, কেনেকৈ আপোনালোকে নিজৰ ইনষ্টাগ্ৰাম একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট কৰিব পাৰিব? হাউ টু ডিলিট ইউৰ ইনষ্টাগ্ৰাম একাউণ্ট পাৰ্মানেণ্টলি? ফ্ৰেণ্ডছ, প্ৰথমে আপুনি আপোনাৰ মোবাইলত থকা যিটো ইনষ্টাগ্ৰাম এপ্লিকেশ্যন আছে সেই এপ্লিকেশ্যনটো অ'পেন কৰিব। আৰু তাৰপিছত এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত আপুনি চিম্পলি আপোনাৰ একাউণ্টটো ছিলেক্ট কৰি ল'ব, যি একাউণ্টৰ পৰা আপুনি যি একাউণ্ট আপুনি পাৰ্মানেণ্টলি ডিলিট কৰিব খোজে। তাৰপিছত চিম্পলি আপুনি ওপৰত থকা থ্ৰী ডটত ক্লিক কৰিব আৰু তলত থকা ছেটিংছত ক্লিক কৰিব। ছেটিংছ ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত ছেটিংছৰ যিবিলাক অপশ্যন আছে সেইবিলাক ওলাই আহিব। আৰু তাৰপিছত আপুনি চিম্পলি একাউণ্টৰ তলত যিটো হেল্প আছে হেল্পত ক্লিক কৰিব। ফ্ৰেণ্ডছ, হেল্পত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ ওলাই আহিব। আপুনি চিম্পলি হেল্প চেণ্টাৰত ক্লিক কৰিব আৰু ক্ৰমত ক্লিক কৰিব। তেতিয়া আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ ওলাই আহিব আৰু তাৰপিছত আপুনি ইয়াত টাইটেল চাব পাৰিছে যে হোৱাটছ ট্ৰেণ্ডিং, তাত লিখা আছে টেকিং এ ব্ৰেক ফ্ৰম ইনষ্টাগ্ৰাম, তাত চিম্পলি ক্লিক কৰিব। তাৰপিছত ফ্ৰেণ্ডছ, চিম্পলি ইয়াত তিনিটা অপশ্যন দিছে, হাউ ডু আই টেম্পৰাৰলি ডিজেবল মাই ইনষ্টাগ্ৰাম একাউণ্ট, হাউ ডু আই ডিলিট মাই ইনষ্টাগ্ৰাম একাউণ্ট, হাউ ডু আই একচেছ অ' ৰিভিউ মাই ডাটা অন ইনষ্টাগ্ৰাম। আপুনি চিম্পলি হাউ ডু আই ডিলিট মাই ইনষ্টাগ্ৰাম একাউণ্টত ক্লিক কৰিব। তাৰপিছত আপুনি তলত দেখিব পাৰিছে ডিলিট ইউৰ একাউণ্ট, তাত চিম্পলি ক্লিক কৰিব। তাৰপিছত ফ্ৰেণ্ডছ, যিটো একাউণ্ট আপুনি ডিলিট কৰিব খোজে সেই একাউণ্টৰ যিটো ইউজাৰ আইডি আছে আৰু পাছৱৰ্ডটো ইয়াত বহাব। আপুনি মাইণ্ড কৰিব যে আপুনি যিখন একাউণ্ট আপুনি ডিলিট কৰিব খোজে সেই একাউণ্টেৰে পাছৱৰ্ড আৰু ইউজাৰ আইডি ইয়াত পুট কৰিব। আৰু পুট কৰাৰ পিছত চিম্পলি আপুনি লগ ইন কৰিব। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ফ্ৰেণ্ডছ, ইউজাৰ আইডি আৰু পাছৱৰ্ড পুট কৰিয়ে আপুনি চিম্পলি লগ ইনত ক্লিক কৰিব। আৰু লগ ইনত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ ওলাই আহিব আৰু আপুনি চিম্পলি নট নাওত ক্লিক কৰিব। তাৰপিছত আপোনাৰ সন্মুখত যিটো আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্ট ডিলিট কৰাৰ যিটো পেজ, সেই পেজটো ওলাই আহিছে আৰু তাত আপুনি ইয়াত দেখিবলৈ পাইছে হোৱাই ডু ইউ ৱান্ট টু ডিলিট ইউৰ একাউণ্ট। তো আপুনি চিম্পলি ইয়াত যিকোনো এটা ৰিজন আপুনি চইচ কৰিব লাগিব, যি ৰিজনৰ কাৰণে বা যিটো ট্ৰাবলৰ কাৰণে আপুনি ইনষ্টাগ্ৰাম একাউণ্টটো ডিলিট কৰিব খুজি আছে। তো চিম্পলি ইয়াত ক্লিক কৰিব আৰু তাৰপিছত আপুনি আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টৰ যিটো পাছৱৰ্ড আছিল সেই পাছৱৰ্ডটো ক্লিক কৰিব আৰু তলত থকা ডিলিট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ একাউণ্ট পাৰ্মানেণ্টলি ডিলিট হৈ যাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাটচিং মাই ভিডিঅ'।